The morning show এই মুহূৰ্তত জনাও এটা ব্রেকিং নিউজ মৰিয়নিত সংঘটিত হৈছে এটা নৃশংস হত্যাকাণ্ড একেটা পৰিয়ালৰে তিনিজনক হত্যা কৰে দুৰ্বৃত্তই স্বামী স্ত্ৰী আৰু কন্যাক সুকা অস্ত্ৰৰে প্ৰহাৰ কৰি হত্যা সুন্তি বৰা নামৰ বৰাৰ লগতে পত্নী আৰু কন্যাক হত্যা কৰে দুৰ্বৃত্তই এটা ইটাভাটাৰ শ্ৰমিকাবাসত বাস কৰিছিল পৰিয়ালটোৱে কিন্তু কি কাৰণত দুৰ্বৃত্তই পৰিয়ালটোক হত্যা কৰিলে তাকে লৈ মত তীব্র ৰহস্যৰ সৃষ্টি হৈছে একেটা পৰিয়ালৰে তিনিজনক দুৰ্বৃত্তই হত্যা কৰিলে স্বামী স্ত্ৰী আৰু কন্যাক সুকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যা কৰে দুৰ্বৃত্তই খুন্তি বৰাৰ লগতে পত্নী আৰু কন্যাক হত্যা কৰে দুৰ্বৃত্তই এটা ইটাভাটাৰ শ্ৰমিকাবাসত বাস কৰিছিল এই পৰিয়ালটো বৰ্তমান ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কিন্তু এতিয়াও দুৰ্বৃত্তৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু এবাৰ আহিছো মহাৰাষ্ট্ৰ